মই আজি আপোনালোকৰ মাজলৈ লৈ আহিব বিচাৰিছো এটা ব্লগ আৰু এই ব্লগটো বিশেষভাৱে মই বনাইছো আমাৰ উঠি অহা প্ৰজন্মৰ যিসকল ছাত্ৰ-ছাত্ৰী যিসকল এতিয়াও 9 10 11 12 বা ডিগ্ৰী পঢ়ি আছে কোনোবা হয়তো ইউনিভাৰ্সিটি পঢ়ি আছে আৰু তেওঁলোকে নিজৰ কেৰিয়াৰ সন্ধানত বিভিন্ন ধৰণে চিন্তা চৰ্চা কৰি আছে আৰু হে সম্পৰ্কতে মই ব্লগটো আনিছো আৰু ইয়াত মই আপোনালোকক লগ লগাই দিম এজন নতুন প্ৰজন্মৰ আইএএছ অফিচাৰ তেওঁ ঘৰ হৈছে চৰাইদেউ জিলাৰ 105 নং মাহমৰা সমষ্টিৰ অন্তৰ্গত নিষ্খালগুগুৰা গাঁও পঞ্চায়তৰ এখন গাঁও ৰাজগাঁওখনৰ নাম হৈছে ৰুকাং গ্ৰান্ট আৰু সেই গাঁওখনৰ ভিতৰতে এখন অন্তৰ্গত গাঁও হলগুৰি আৰু হলগুৰি তেওঁ বাসিন্দা বৰ্তমান কৰ্মসূত্ৰে তেওঁ ডিব্ৰুগড়ত আছে গতিকে এই সম্পৰ্কত মই আপোনালোকৰ লগত তেখেতৰ কিছু বাৰ্তালাপ এই ব্লগটোলৈ আনিব বিচাৰিছোঁ আৰু তেখেত হৈছে হেমাংগ ফুকন প্ৰথমতে ক'লোঁ মাৰ হাতত ধৰি এল পি স্কুল পাছ কৰিলোঁ তাৰপাছতে আমাৰ গাঁৱতে হলগুৰি জনজাতি উচ্চ ইংৰাজী বিদ্যালয় তাতে এডমিশ্যন ল'লোঁ আচলতে এম ই স্কুলৰ হাই স্কুল দুখন একেলগে আছিল এম ই স্কুলত এডমিশ্যন লৈ তাতে পঢ়িলোঁ মই ক্লাছ টেনলৈকে টেনত পঢ়াৰ পাছত ইলেভেন টুৱেলভ মই মৰাণ হাই ছেকেণ্ডেৰী মৰাণ হাই ছেকেণ্ডেৰী পঢ়িছিলোঁ আৰ্টছ হয় আৰু তাৰপাছত মই কটনত পঢ়িলোঁ ইকনমিক্স অনাৰ্ছ হয় তাৰপাছত মই প্ৰিপেৰেশ্যনৰ টাইমত মই এল এল বি কৰিলোঁ হয় দিল্লী ইউনিভাৰ্চিটিৰ পৰা হয় আজি বছৰ মোৰ ছিলেকশ্যন হৈছে সেই বছৰ মোৰ এল এল বিও কমপ্লিট হ'ল আপোনাৰ চাকৰি জীৱনৰ মই এটা অভিজ্ঞতা জানিবলৈ বিচাৰিছোঁ আৰু যিটো অভিজ্ঞতাই আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আহি আছে নতুন প্ৰজন্ম যিসকল ছাত্ৰ ছাত্ৰী আহি আছে তেওঁলোকক বহুতে যাতে ভাবি থাকে যে মই এজন অফিচাৰ হ'ম আগফালে মোৰ এখন নেম প্লেট থাকক হয়নে হয়তো আপোনাৰ এই কথাষাৰে সেই ছাত্ৰ ছাত্ৰীসকলক হয়তো অনুপ্ৰাণিত কৰিব মই এটা অভিজ্ঞতাৰ কথা নকওঁ অভিজ্ঞতা বুলি আপুনি যদি মোক সোধে মই চাকৰিয়ে মোৰ জীৱনলৈ কি সলনি আনিলে বিশেষকৈ এই বিশেষ চাকৰিটোৱে তাৰ বিষয়ে দুআষাৰমান কথা ক'লে চাগে ছাত্ৰ ছাত্ৰী অনুপ্ৰাণিত হ'ব মই ভাবোঁ মই যেতিয়া ছাত্ৰ জীৱনত ইয়াত অধ্যয়ন কৰি আছিলোঁ তেতিয়া এনেকুৱা এখন জগতৰ কথা কোনোদিন ভাবিব পৰা নাছিলোঁ যিখন জগতৰ লগত এতিয়া মই এই মুহূৰ্তত সংলগ্ন হৈ আছোঁ চাকৰি জীৱনে মোৰ জীৱনলৈ বহুতখিনি সলনি আনিলে মই ভাবিব নোৱাৰা বহুতখিনি কথা যে কিতাপত পঢ়া বহুতখিনি কাম আমি মোৰ চাকৰি জীৱনে মোক দিলে সুযোগ ৰাষ্ট্ৰপতি ভৱনৰ কথা শুনিছিলোঁ ৰাষ্ট্ৰপতিৰ সন্মুখৰ পৰা লগ পালোঁ দেশ বিদেশৰ কথা শুনিছিলোঁ দেশ বিদেশ যোৱাৰ সুযোগ মোক চাকৰিয়ে দিলে এই চাকৰিৰ জগতে মই ডাঙৰ ডাঙৰ পদবীত থকা মানুহৰ লগত দেশৰ যিসকলে গতি নিৰ্ধাৰণ কৰিব পাৰে তেনেসকল লোকৰ লগত সম্পৰ্ক হোৱাৰ সুযোগ হ'ল এখন আসন পালোঁ গতিকে যদি মোক এটা বিশেষ অভিজ্ঞতা ক'বলৈ যায় অভিজ্ঞতাৰ কথা বহুত বেছি আপুনি মোক মানুহে আশা কৰি থকা ফিল্ম ষ্টাৰ যিবোৰ আছে তেওঁলোককো লগ পালোঁ পাৰ্চনেলি তেওঁলোকে সন্মান দি কথা কয় এইবোৰ একো একোটা চাকৰিৰ লগত থকা ঘটনা কিন্তু চাকৰিয়ে সামগ্ৰিকভাৱে যিখন পদবীত মোক স্থাপিত কৰিলে সেইটো যদি মানে চাকৰি নাথাকিলোহেঁতেন সেইখিনি সম্ভৱ নহ'লহেঁতেন কিজানি ধন ধানো হ'লহেঁতেন বেলেগ ধৰণে কিন্তু সেই যিটো এক্সপ'জাৰ যিটো লেভেলৰ মোক সুযোগ এটা দিলে সেই সুযোগটো সেই চাকৰিৰ কাৰণে মই পাবলৈ সমৰ্থ হ'লোঁ মই ভাবোঁ ছাত্ৰ ছাত্ৰী বা যিসকল আছে ভৱিষ্যৎ প্ৰজন্ম তেওঁলোক ইয়াৰ দ্বাৰা উৎসাহিত হ'ব আপোনাক ধন্যবাদ আপুনি খুব সুন্দৰ এটা মেছেজ দিছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যিটো হয়তো তেওঁলোকক ভৱিষ্যতৰ দিনত এজন আই এ এছ অফিচাৰ এজন আই পি এছ অফিচাৰ এজন আই এছ অফিচাৰ হ'বৰ কাৰণে নিজকে হয়তো সপোন দেখিব আৰু মানসিকভাৱে তেওঁলোকে হয়তো প্ৰস্তুত কৰি তুলিব মই অকল আই এ এছ বা আই পি এছ বা এনেকুৱা হ'বলৈ বুলি নকওঁ কাৰণ সেইটো একো এটা চাকৰি কিন্তু সদায় সপোন দেখিব লাগে বহুত ডাঙৰ মানে চকুৰ আগত দেখাসকল আদৰ্শ হোৱাতকৈ যিসকলৰ বিষয়ে পঢ়িছোঁ
tapi kami huni sudur apa TV dekisu, bah dek bide kor kota. Ini kok hopun gua dangor hokolai. Tetiya he, akon pithivi iji kon kami hodai, kami film star ini sih kami sulap pindah nahu. Kami pindah sulap tu belaga pindah ulu. Kami hidupnya nizak halu kugoli. Apuni hopun aku dunia kor thara kalle. Mau akon kita puisi lu, mau apa hana apun lu puisi. Apun lu মানে মুড কই আমাত কই বহুত অভিজ্ঞ যদিও বয়ফট হলু আব্দুল কালাম হয় মিসাইল ম্যান ভারতৰ পটৰ ৰাষ্ট্ৰপতি তে এখন কিতাপত কৈছিল তেও কৈছিল এটা কথা দ্যাট ড্ৰিমলেছ পিপল আৰ দা বাৰ্ডেন অফ দা নেচনস জি হকলে হপুন নেদেখে তেওঁলোকে জাতিটোৰ কাৰণে দেশখনৰ কাৰণে এটা কিন্তু এটা সাংঘাটিক ধৰণৰ প্ৰবলেম গতিকে ছাত্ৰ-ছাত্ৰী হকলে যদি হসাকে হপুন দেখিবলৈ শিকে নিশ্চয় জীৱনত তেওঁলোকে বহুত উন্নতি কৰিব পাৰিব নিশ্চয় নিশ্চয় ধন্যবাদ কৈ দিব নেকি হয় হক কাল কালটো খুব সুন্দৰভাৱে আমি অতিবাহিত কৰিলোঁ মই নিজকে ধন্য মানো যে আমাৰ দিনত আজিৰ দৰে নিজকে ডিষ্ট্ৰেক্ট কৰিব পৰা বহুতখিনি বস্তু নাছিল মোবাইল নাছিল দ্বিতীয় কথা আমাৰ অভিভাৱকসকলো পিতৃ মাতৃসকলো আমাক পঢ়াৰ কাৰণে ইমান বেছি আমাক হেঁচা প্ৰয়োগ কৰা নাছিল যাৰ কাৰণে আমি জীৱনটোকে এটা যন্ত্ৰণা হিচাপে ল'ব লগা নহৈছিল আমি পঢ়া সময়ত যদি পঢ়িছিলোঁ স্কুল গৈছিলোঁ বাকী সময়খিনি আমাৰ হাতত অপূৰণ্ট আছিল সেই সময়ত আমি পথাৰত খেলিবলৈ যাওঁ আমি গৰু চৰাবলৈ যোৱা চলে পকেটত গামোচা লৈ পথাৰৰ ঘোলা পানীত সাঁতোৰলৈ এনেকুৱা কিছুমান অভিজ্ঞতা আছিল যদিও এইখিনি ঘৰখনে নিদিছিল এতিয়া আমি ঘৰখনকতো দেখাওঁ নহয় এতিয়া আমি পকেটতে গামোচা এখন ভৰাই যাওঁ সেই গামোচাখন পুখুৰীত সাঁতোৰোঁ সাঁতুৰি আকৌ সেই গামোচাখনে এই কঠীয়াতলিতে মেলি শুকুৱাই ঘৰ মানুহে দেখি থাকিব যে মই একো কৰা নাই আহি আহি ঘৰলৈ আহি পেলাইতো পিটন দিব পিটন আচ্ছা মই এইখিনি কথা এটা কৈ দিওঁ দেই মাজতে মানে আপোনাৰ মাতৃ মোৰ শিক্ষাগুৰু আছিল আমি যেতিয়া এল পি স্কুলত পঢ়িছিলোঁ প্ৰায়তো চৈত্ৰপ্ৰভা ফুকন আৰু তেওঁ মানে মোৰ এতিয়াও তেওঁ এটা কথা মনত পৰে আমি বদমাচি কৰিলে মানে সৰুতে যেতিয়া কৰোঁ নহয় এছআই চেকনে ডালিলে ছাতা আফচেটল দিব আৰু তাৰপিছত কিন্তু খুব মৰম কৰে মূৰতে মোৰটো ফাই যায় তোক কেলে মাৰিলোঁ বা তোমাক কেলে মাৰিলোঁ হা বা বেতডাল কেলে দিলোঁ যিটো চেকনীয়া আগৰ বিদ্যা আছিলে দেই আগতে আজিকালি কিন্তু সেইটো নাইকিয়া হৈছে গতিকে আৰু এটা দেউতা তোমাৰ আপোনাৰ যিজন দেউতা প্ৰয়াত তিলেশ্বৰ ফুকন তেখেতো শিক্ষক আছিলে আৰু তেওঁলোকৰ আচলতে বহুত ষ্ট্ৰিক্ট আছিলে আৰু সেই আদৰ্শটো হয়তো আপুনি পাইছে যিটো কাৰণে আপুনি গামোচাখন লগাবলগীয়া হ'ল মোৰ মনত আছে আমি যেতিয়া প্ৰাইমেৰী স্কুলত পঢ়িছিলোঁ এল পি স্কুল মোৰ মাৰ হাতত দুই স্কুল যায় এল পি স্কুল ক'ত আছিল ৰূপালী প্ৰাথমিক বিদ্যালয় হয় মাৰ স্কুলখনতে বহুতে মনত আছে আমি তেতিয়া মই দ্বিতীয় শ্ৰেণী এতিয়া তৃতীয় শ্ৰেণী আৰু চতুৰ্থ শ্ৰেণীৰ ল'ৰাবোৰে মানে এই এটা বেলেগ কাৰোবাৰ লগত অলপ কাজিয়া লাগিলে মই এতিয়া দুজনমানক বেছি ভাল পাইছোঁ তেওঁলোকৰ লগত থাকি মানে ইটো দললৈ এটা শিলগুটি মাৰিলোঁ খেলগুটি মৰতে আহি মোক থপিয়ালে ই দলৰ মই ভাবিলো মোৰ মাটো শিক্ষয়িত্ৰী মই লগাই দিওঁ আজি সিহঁতৰো ফাৰ্ষ্ট এটা পাওঁ বা কান্দি কান্দি আহি মাক ক'লো যেনেকে মাৰ প্ৰথমতে খং উঠিলে কিয় মাৰিলে তাৰপৰা যেতিয়া বিচাৰ ল'লে বিচাৰ লওঁতে ওলালে আৰে ভুলটোতো মোৰ ল'ৰাটোহে আছিলে তেতিয়া এগৰাকীয়ে মাৰ খোৱাৰ সলনি মই চিকুণে ভাল কেইটামান কোষ খালোঁ আৰু মোৰ ভাল শিক্ষা হ'ল যে পৃথিৱীত এটা মানে ন্যায় বুলি বস্তু এটা আছে জাষ্টিচ যদি কোনোবাই ভুল কৰিলে শাস্তি পাব লাগিব মানে আচলতে সেইগৰাকী আদৰ্শবান যে শিক্ষয়িত্ৰী সেইগৰাকী আৰু সেইটো কাৰণে তেওঁ পঢ়োৱা বহুত ছাত্ৰ ছাত্ৰী আজি মানে সংস্থাপিত হৈছে বিভিন্ন দিশত সংস্থাপিত হৈছে মই আজি এই মাধ্যমেৰে তেখেতৰ বিদেহী আত্মাৰ পুনৰ কাৰণে মই মোৰ যিহেতু মোৰ শিক্ষাগুৰু আছিলে মই তেখেতৰ মানে পুনৰ বিদেহী আত্মাৰ কাৰণে কিন্তু মই আকৌ প্ৰাৰ্থনা জানিছোঁ যে আৰু মোৰ শিক্ষাগুৰুৰ এজন সন্তান সেইজন আজি মানে ভাৰতীয় প্ৰশাসনিক সেৱাৰ এজন বিষয়া সেইটো মোৰ কাৰণেও এটা গৌৰৱৰ বিষয় ঘূৰি গৈছে অভিভাৱটোলৈ আপোনাৰ কথাবিলাক শুনি মোক আৰু এটা কওকচোন আপোনাৰ হয় বাৰু আৰু এটা কওক তেতিয়া মহাভাৰতৰ দিন আমি বৰ থাকোঁতে হয় হয় টিভিত যেতিয়া মহাভাৰতত তেতিয়া অৰ্জুন অৰ্জুন গোটেই পঞ্চপাণ্ডৱে আচলতে ধনুলৈ গৈ পেলাই অৰ্জুনে বেছি ধনুলৈ গৈ পেলাই আমি তেতিয়া দেখিছোঁ অৰ্জুন কৰ্ণ ধনু পাকৈত তেতিয়া মোৰ ককাইদেউ দেৱাংগ ফুকন তেওঁ তেতিয়া তেওঁ নিজে ধনুলৈ নুফুৰে কিন্তু তেওঁ কাৰ বনাই দিয়ে কাটি মেলি আগটো জোঙা কৰি পাছফালে এনেকৈ কৰি তেওঁ কাৰ বনাই দিয়ে
আৰু বন্ধু আছিল মোৰ ভাতৃ ৰাজীৱ আছিল আৰু লগৰ বাৰ বহুতখিনি আছিল আমি তেতিয়া এখন ধনু সদায় অনবৰতে কান্ধত ধনু পাছত বাঁহৰ খাঙত কাৰ তাৰমানে এইটো মহানহৰ প্ৰভাৱ আমি স্কুলৰ পৰা আহিলোঁ স্কুল বেগ ঘৰত থলোঁ স্কুল বেগ নাছিল তেতিয়া তেতিয়ানো কোনে বেগ লৈছিল আমি তেতিয়া সেই কিতাপ বহীকেইখন কিতাপখন আমি বাতৰি কাগজে মেৰিয়াই জিল লগাই তেনেকৈ লৈ আহি গৈছিলোঁ বেগত এতিয়া নাছিল আমি স্কুলটো হাৱাই চেণ্ডেল পিন্ধি যোৱা আহি তেতিয়া আমি সেই ধনুকাৰ লৈ আমি অনবৰতে ওলাই যাওঁ এই কলগছত গোল বনাই লৈ ধনুকাৰ প্ৰেক্টিচ কৰিছিলোঁ তেতিয়া এই মহাভাৰত উপলক্ষে এনেকৈ মন্ত্ৰ পঢ়ি লৈ কৈছিলোঁ খুব হাঁহি উঠে গৰু খেদিবলৈ গ'লেও ধনুকাৰ লৈ যাওঁ খুব হাঁহি উঠে কঠীয়াতলৈ গ'লে এতিয়া সেইকেইদিনে সেনেকুৱা দিন আছিলে আমি এতিয়া পথাৰত এতিয়া বোকাত খুব খেলিছিলোঁ পথাৰত বোকাত খেলিবলৈ গ'লে পথাৰত বোকাত গৈ জঁপিয়াব লাগে কেনেকৈ জঁপিয়াই জঁপিয়াবলৈ সেই আমাৰ ঘৰৰ এই পাছফালে এই পাইপ লাইনৰ এই এন বৰুৱা বুলি এজন নাগৰ বাইদেউ আছিল তেখেতে আকৌ আমাক খুব ভাল পাইছিল খুব মৰম কৰে কিন্তু তেখেতে আমাক লৈ অলপ আনন্দও কৰে কৰে মানে কি তহঁতে কয় কোনে এনেকৈ জঁপিয়াব বিচাৰ পথাৰত আমি উৎসাহতে জঁপিয়াই দিওঁ তাৰপৰা সেই খুব আনন্দ লয় আমি যথেষ্ট আনন্দত দিনবোৰ গৈছিল আপোনাৰ কথাখিনি এনেকুৱা লাগিছে শুনি মই মানে সেই শৈশৱলৈ আকৌ যাবলৈ মন গৈ আছে আপোনাৰ ভতিজাকেইটাক দেখি আছো খুব সুন্দৰ আপোনাৰ ছোৱালীজনী দেখি আছো আৰু আপোনাৰ যিজন ককাইদেউ দেৱাংগ ফুকন তেওঁটো যথেষ্ট ডেডিকেটেড মানে পাৰ্চনছ আৰু সেইটো ক'বই লাগিব মানে আৰু এইটো মানে কি মই তেখেতক লগ পাম পাছত আজি নকৰিলো আৰু তেখেতে সাধাৰণতে নিজৰ ভাতৃক কেনেকৈ মৰম কৰিব লাগে বুকুৰ মাজত কেনেকৈ সোমোৱাই ৰাখিলে সেইটো কিন্তু তেওঁৰ পৰা বহুতেই শিকি আছে ধন্যবাদ শেষত আপোনাৰ পৰা এটা কথা সোধো দেই মই ভাবোঁ এই কথাখিনিয়ে ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ যিসকলে এতিয়া ভাবি আছে যে মই ইউ পি এছ চি পৰীক্ষা দিম এপিয়াৰ হ'ম এ পি এছ চিত এপিয়াৰ হ'ম মোক এটা কথা কওক আপোনাৰ সেই জাৰ্ণিটোৰ বিষয়ে অকণমান কওকচোন আপুনি যিটো সময়ত এ পি এছ চি পাছ কৰিছে একেটা সময়তে একেটা বছৰতে ইউ পি এছ চিও পাছ কৰিছে এইটো কম কথা নহয় আপুনি এজন টেলেণ্টেড পাৰ্চন আৰু সেইটো কাৰণে সম্ভৱ হৈছে মোক অকণমান ক'ব নেকি সেই বিষয়ে মই ইউ পি এছ চিৰ প্ৰিপেৰেশ্যন কৰোঁতে যেতিয়া মই প্ৰিপেৰেশ্যন কৰিছোঁ মোৰ তেতিয়া 25 বছৰ পাৰ হৈ গৈছে হয় আৰু যদি আপুনি ইউ পি এছ চি ৰিজাল্ট দিয়াৰ অলপ ফ'ল' কৰে তেতিয়া গম পাব যিসকল টপ কৰিছে বা বহুতখিনিয়ে 21-22 বছৰত তেওঁলোকৰ চাকৰি চিলেকশ্যন হৈছে হয় তেওঁলোকে 21-22 বছৰত যিসকল চিলেকশ্যন হৈছে দহকে চালে আপুনি দেখিব হয় তেওঁলোক অলৰেডি কোনোবা প্ৰশাসনিক সেৱাৰ বিষয়াৰ সন্তান বা যথেষ্ট কোনোবা প্ৰভাৱশালী বা পঢ়া শুনাত আগবাঢ়ি থকা মাক দেউতাকৰ সন্তান তেওঁলোকে 21 বছৰত পৰীক্ষাটো পাছ কৰিব পাৰিলে কাৰণ তেওঁলোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলে এই ক্লাছ 9-10ৰ পৰা মই যিমানতে 25 বছৰ আৰম্ভ কৰিছোঁ মই অলৰেডি মোৰ যথেষ্ট পলম হ'লোঁ তাৰপিছত মোৰ লাগিছে মই 29 বছৰ বয়সত মোৰ চিলেকশ্যন হৈছে হয় 4 বছৰ মোক লাগিলে হয় আৰু 29 বছৰ বয়সত আপুনি যেনে ক'লে এ পি এছ চি আৰু ইউ পি এছ চি মই একে সময়তে মই পাছ কৰিছোঁ হয় তাৰ অৰ্থ এইটো নহয় যে মই এ পি এছ চিটোৰ কাৰণে পঢ়িলোঁ বা ইউ পি এছ চি কাৰণে পঢ়িলোঁ মোৰ 4 বছৰ এটা ভেটি বনি আহিলে সেই ভেটি অহাৰ পিছত ইউ পি এছ চি এ পি এছ চি হওক বা বেলেগ পৰীক্ষাই হওক মই চাগে যিকোনো পৰীক্ষা দেখা হয় মই উত্তীৰ্ণ হ'ব পাৰিলোঁ হয় তাৰপৰা ইয়াৰ পৰা লগলগ কথাটো কি আছে আৰম্ভণি কৰিবলৈ হ'লে পৰিকল্পনা বহুত সোনকালে হৈ গ'ল আমি লক্ষ্য হৈ নাছিলোঁ হয় দুৰ্ভাগ্যজনকভাৱে আমাক কোনো গাইড সেইধৰণে গাইড কৰিবলৈ কোনো মানুহ নাছিল আমাৰ শুভাকাংক্ষী বহুত আছে হয় ডক্টৰ হ'বলৈ ইঞ্জিনিয়াৰ হ'বলৈ বা বেলেগ কিবা হ'বলৈ কোৱা বহুত মানুহ আছিল কিন্তু তেওঁলোকো দুৰ্ভাগ্যজনকভাৱে নাজানিছিলে কি ধৰণে আগবাঢ়িলে আগবাঢ়িব পাৰি গতিকে যিসকলে ভাবিছে ভৱিষ্যতে কিবা এটা কৰিবলৈ খুব সোনকালে ভাবিব লাগিব আমাৰ দিন আৰু এতিয়াৰ দিনৰ মাজত বহুত পাৰ্থক্য আমাৰ দিনত নাজানিছিলোঁ আমাৰ কোনোবা মানুহে যদি পৰীক্ষা এটা দিব লাগে বুক ষ্টলত পৰীক্ষা ফৰ্ম পায় বুলি মানুহে 2-1 জানে যি জানে আজি সেইটো নহয় আজি পৰীক্ষা কি হয় আজি 10জনে এই মোবাইলতে গম পাব পাৰে ইমান ফ্ৰী লেচন আছে ইউটিউবত আছে বা বহুত প্লেটফৰ্ম আছে ফ্ৰী লেচন বহুত আছে গতিকে ইচ্ছা কৰিলে আধা প্ৰিপেৰেশ্যন মানুহে বহুত সোনকালে আৰম্ভ কৰিব পাৰে এতিয়া আগৰ নিচিনা পাঠ্যগত কথা নাই যে আপুনি বুৰঞ্জী পঢ়িছে আপুনি বুৰঞ্জী জানিব এতিয়া মই বুৰঞ্জী যদি মই ছাবজেক্ট ল'লোঁ মই ইচ্ছা কৰিলে মই ভূগোলো পঢ়িব পাৰোঁ হয় বহুত আমাৰ উৎস আছে
প্রথম কথাটো হল ইউপিএসসি এপিএসসি বা যিকোনো পরীক্ষা হোক বা বেলেগ যিয়ে নহওক এই জেফ বেজোস এজন তেখেত এমাজন যে আমি এমাজনের পৰা বস্তু কিনি থাকো হয় হয় পৃথিবীর অন্যতম চৌকী মানুহ হয় দ্বিতীয় আসলে তেওঁ জেফ বেজোসে কথা এটা ক'লে মানুহে প্ৰথমে যিমান সোনকালে আমি নিজকে পেশনটো ধৰিব পাৰোঁ মোৰ পেশন মোৰ চৰকাৰী চাকৰি কৰা হওক বা মোৰ পেশন ব্যৱসায় কৰা হওক বা মোৰ পেশনটো হ'ব পাৰে কিবা কলাত নিজকে আগবাঢ়ি যোৱা যিমান সোনকালে নিজৰ পেশনটো আইডেণ্টিফাই কৰিব পাৰোঁ সিমানে মই আগবাঢ়িম যিমানে কলম হ'ব সিমানে মই আগবাঢ়ি যোৱাটো কমি যাব গতিকে প্ৰথম কথাটো হ'ল আমি ক'লোঁ সপোন দেখিবলৈ মানে পৰিকল্পনা লাগিব এনেকুৱা এটা পৰিকল্পনা লাগিব যিটো পৰিকল্পনাই মোক ভৱিষ্যতৰ কাৰণে নিজকে সাজু ৰাখে পৰিকল্পনা লাগিব প্ৰথম কথা দ্বিতীয় কথা লাগিব সেই পৰিকল্পনাৰ কাৰণে আপুনি সমল গোটাবলৈ সমল ক'ৰ পৰা গোটাব সমল আপুনি গোটাব বিভিন্ন উৎসৰ পৰা জনাজনৰ পৰা ল'ব প্ৰথমতে চিলেবাছ চাব লাগিব পৰীক্ষাৰ কাৰণে চিলেবাছ বাকী ব্যৱসায় কৰিবলৈ হ'লে ব্যৱসায়ৰ কাৰণে যি সমল লাগে মানসিক প্ৰস্তুতি বা কলাৰ কাৰণে নিজৰ প্ৰেক্টিচ এইখিনি আমাৰ প্ৰথম সমল এই সমলখিনি গোটাব লাগিব বিভিন্ন উৎসৰ পৰা কোনো লিমিটেড নহয় উৎস যিকোনো য'ৰ কোনো পৰাই ল'ব পাৰে কোনো উৎসৱ শ্ৰেষ্ঠ নহয় কোনো উৎসৱ বেয়া নহয় এটা 100% ভাল বস্তুৰ 40% ভালভাৱে ব্যৱহাৰ কৰাতকৈ 90% বাকী আতংক ভালটোৰ 70% ভালকৈ ব্যৱহাৰটো বেছি লাভ গতিকে আমাৰ হাতত আমাৰ সমল নাই বুলি আমি ভাবিলে নহ'ব কাৰণ সেই আজিৰ দিনত সেই সমলৰ যিটো দূৰত্ব সেই দূৰত্ব ইণ্টাৰনেটে কেতিয়াবা অতিক্ৰম কৰে আমি সেই ক্ষেত্ৰত ভাবিলে নহ'ব গতিকে প্ৰথম কথাটো হ'ল প্ৰথম লাগিব আমাক পৰিকল্পনা কি কৰিব খুজিছে সিদ্ধান্ত লৈ পৰিকল্পনা কৰিবলৈ চিলেবাছ চাই নিজকে সাজু কৰিবলৈ এইখিনি বস্তু মই পঢ়িব লাগিব নিজৰ কিতাপৰ গণ্ডিত নাৰাখি ক'তো হ'লেও তাতকৈ বাহিৰলৈ যাব লাগিব আৰু তৃতীয় কথা একাগ্ৰতা লাগিব হাফ এফৰ্ট ডাজ নট গিভ হাফ ৰিজাল্ট ইট গিভছ ন' ৰিজাল্ট গতিকে আমাৰ আধা কৰিয়াৰে যদি আমি এটা এফৰ্ট লগাওঁ তাৰ কোনো আমাৰ ৰিজাল্ট নাহে 100% দিব লাগিব তেতিয়া আমাৰ ৰিজাল্ট আহিব আৰু সেই ৰিজাল্ট ভালেই হ'ব ধন্যবাদ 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 আপোনাৰ বহুমূলীয়া সময় নষ্ট কৰিলোঁ যিহেতু আপুনি বহুত ব্যস্ত মানুহ তথাপি আপুনি আজি ঘৰলৈ আহিছিল ঘৰলৈ অহাৰ কাৰণে মই আপোনাক লগ পালোঁ আৰু মই ভাবোঁ আপোনাৰ এই কথাখিনিয়ে আমাৰ নতুন প্ৰজন্মক এটা ইতিবাচক বাৰ্তা দি যাব ধন্যবাদ